পুনৰ উত্তপ্ত জম্মু কাশ্মীৰৰ পুলৱামা অঞ্চল। নিৰাপত্তা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষ, এতিয়াও চলি আছে সংঘৰ্ষ। এতিয়ালৈ চিনিব পৰা হোৱা নাই সন্ত্ৰাসবাদীকেইটাক। নিৰাপত্তা আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি ঘেৰি ধৰিছিল সন্ত্ৰাসবাদী থকা অঞ্চল। অধিক সন্ত্ৰাসবাদী নিহত হোৱাৰ সম্ভাৱনা, কেইবাজনো স্থানীয় নাগৰিক এই সংঘৰ্ষৰ ফলত হৈছে আঘাতপ্ৰাপ্ত। ব্যুৰো ৰিপোৰ্ট, 7 ইজ নাও।